কবিতাৰ শিৰোনাম মই অক্লেদ্য মই অছেদ্য, কবি ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা। মই অক্লেদ্য মই অছেদ্য মই অদাৰ্য, চানেকিৰো চানেকি মহাচানেকি মই দিঠকৰ সত্য, মহামানৱৰ মই আদৰ্শ সনাতন, কাললৈ নুমাই জলো চিৰকাল মই চিৰনিত্য, মই মহাসত্য। জগাবলৈ নিষ্পেষিত দলিত ধৰিত্ৰী, প্ৰতিৰোধ কৰিবলৈ পাশৱী শকতিৰ উন্মত্ত বিলাস, অমোঘ শকতিলৈ আচলত মোৰ জাগো অহোৰাত্ৰি। যাক আজি পৃথিৱীৰ নিষ্পেষিত ধৰ্ষিত দলিত স্খলিত যত হতবীৰ্য নিৰাশ মানৱ, দিবলৈ তহঁতক শকতিৰ অগ্নিবাণ, পিন্ধাবলৈ বিজয়ী তিলক। পাৰে পাৰে জ্বলি আছে জয়সাগৰৰ দিগন্ত পোহৰ কৰি, অনিবাৰ্পিতময় প্ৰদীপ্ত আহ। ব্যৰ্থ কৰি জেৰেঙাৰ শত অত্যাচাৰ, ৰুধি গচকিময় আখুৰীয়া শকতিৰ শত বিচাৰ, ভেদিলো চলনা প্ৰাসৱিক পুৰতাৰ। পণ্ড কৰি অভিযান অন্ধ ক্ষমতাৰ, জয়সাগৰৰ পাৰে পাৰে ফুৰো মই পূৰ্ণিমাই পূৰ্ণিমাই থাকিও জাগৰে। দেখিছনে অসমীয়া, দেখিছনে ভাৰতৰ দলিত মানৱে, দেখিছনে পৃথিৱীৰ দেশ বিদেশৰ শক্তিহীন আৰ্তসৱে, আছো মই আজিও জীয়াই, অজেয় আত্মালৈ মৃত্যুহীনা মই, কলিৰ প্ৰদীপ হৈ অসমৰ কোলা শুৱাই। চালে দেখিবি মোক জয়সাগৰত পূৰ্ণিমাৰ নিশাই নিশাই, ব্যৰ্থ কৰিলে যত শত শকতিৰ নিৰ্মম অপঘাত, আখৰীয়া সভ্যতাক প্ৰতিৰোধ কৰিবলৈ জগাবলৈ অব্যৰ্থ সংঘাত, উদ্বোধিত কৰিবলৈ আত্মাৰ শক্তিৰ অসুৰ বিনাশী বজ্ৰপাত। অমোঘ মন্তৰ ময়েই মন্ত্ৰদাত্ৰী, দধিচি ত্যাগৰ কৰি পুনৰাভিনয়, জেৰেঙাত অস্থি দিলো ৰচিবলৈ নবীন ধৰিত্ৰী। মহামানৱৰ দৈবী বিজয়ৰ আলোক বন্তি ময়েই জয়মতী, কালাগ্নি যিনি মই জ্বলো জয়সাগৰত শকতিৰ যজ্ঞ সম, কেতিয়াও নুনুমাই প্ৰেৰণাৰ বাতি নবলো দুটি। উদ্বোধিত যত দৈবী মানৱৰ অভ্ৰান্ত ভাগ্যৰ, ময়েই বাট দেখুৱাওঁ ময়েই মহাসতী ময়েই পুণ্যৱতী, ধ্ৰুৱ তাৰকা সম জ্বলন্ত জ্যোতি।